যে কর্ণাটকৰ ৰিজাল্টটোৱে চৌবিছৰ নিৰ্বাচনৰ কাৰণে এটা দিক নিৰ্দেশনা হ'ব। আৰু যেতিয়া বিজেপিয়ে কৈছিলে যে কৰ্ণাটকৰ ফলাফলটো চৌবিছৰ কাৰণে এটা দিক নিৰ্দেশনা হ'ব, আৰু যেতিয়া সেই দিক নিৰ্দেশনাত বজৰং বুলি আশীৰ্বাদ কংগ্ৰেছৰ মূৰৰ ওপৰত পৰিল, তেতিয়া এটা স্বতঃস্ফূৰ্ত নিজৰ আনন্দৰ ভাৰতবৰ্ষৰ যদি মহাযুদ্ধ হয় নেতৃত্ব কোনে ল'ব? আপোনালোকে নিজে অংকটো কৰক। যিটো দলৰ আজি তাৰিখত চাৰিজন নিজৰ মুখ্যমন্ত্ৰী আছে, যিটো দলৰ সংসদত আটাইতকৈ বেছি সাংসদ আছে, যিটো দলৰ দেশৰ প্ৰত্যেকখন ৰাজ্যত বিৰোধী দল হৈ আছে য'ত শাসনত নাই, তেতিয়া মহাজোঁটৰ নেতৃত্ব কোনে ল'ব? আগতে মই আল্লাহ আকবৰ কৈছিলোঁ, কি কথা কয়, হে জয় শ্ৰীৰাম মোৰ নহয়, মই ৰামৰ ভাও লৈছোঁ নামঘৰত, মানে বিজেপিয়ে কি ৰামৰ ঠিকা লৈছে নেকি? বিজেপিৰ মুখ্যমন্ত্ৰী আৰু সভাপতিক মোৰ লগত মুকলি ডিবেটত বহক, ৰামায়ণৰ সম্পৰ্কত আলোচনা হওক, মই অপেন চেলেঞ্জ দিছোঁ, ৰামায়ণ আৰু মহাভাৰতৰ সম্পৰ্কত মুখ্যমন্ত্ৰী সভাপতি আৰু মই, বিজেপি সভাপতি মুখ্যমন্ত্ৰী আৰু মই এটা চেনেলত বহোঁ, আলোচনা কৰোঁ, তেওঁলোকৰ পৈতৃক সম্পত্তি ৰাম, সেইটোতো অহংকাৰ, সেইটোৱেতো অহংকাৰ। তেওঁলোকে বিজেপিয়ে নহয় স্বয়ং বজৰং বলি লগত আছে বুলি কৈছিলে, বজৰং বলি গদাৰ মাৰত এতিয়া চব মুচকচ গৈছে, এতিয়া চব মুচকচ গৈছে, বজৰং বলি গদাৰ প্ৰহাৰ কাৰ মূৰত পৰিছে, এতিয়া আপোনালোকে যদি নেদেখা ভাৱ দি আছে তেতিয়া আৰু মই কি ক'ম আৰু।